এখানে প্রায় 1 মিনিট মান হেসে গেলে দিন। বেশি গরম হয় লাগি আছে
কামটা নামে এখন লাভ নিজের মাটি পাই গেছিল নালা আৰু ইয়াৰ লগত দুটা প্ৰক্ৰিয়াও পাৰি। এতিয়া ধৰক মই পানীত মানে হেৰি কৰিলোঁ, কেঁচাপাতটো জুবিয়াই দিলোঁ, এইখিনি এতিয়া বাহিৰ জুইটো বেছি দিব নোৱাৰে, পটকে দেৰি যাব। এইটো এনেকৈ হাতে লৰাই থাকিলে নহ'লে অলপ দেৰি যায়গৈ। আৰু দ্বিতীয় কথাটো সেইটোৱে কেজি 100 পিচ সেইটো গেছ, তাৰপিছতে কেজি 100 পিচত আকৌ মানে জি এফ জি ৰূপী এনেকৈ ধৰণে ওলায়। সেইটোতো যথেষ্ট ডাঙৰ হয়, সেইটো গৈ থাকো কি জৈৱিক সাৰৰ জৈৱিক জৈৱিক পদ্ধতিৰে খেতি কৰে। মই দানা অকণমান হেৰিকৈ চাই দিলোঁ আছিলোঁ, এনেই মই ফাটিছিলোঁ এইটো কাৰণে। অঁ ছাৰ নমস্কাৰ ছাৰ, হেৰি নাই এই